हेलो नकर नतुन भिडिओ स्वागतम जानाइछु मुकेश आम्बानी जिओर मालिक आपनालोके जाने मुकेश आम्बानी केदिनमान आगते भिडिओ एटात কৈছে যে 2021 सेकेंड हाफলৈকে ইন্ডিয়াত 5G আহি যাব আৰু কলকমৰ লগত টেষ্ট এটা কৰি কিনে কলকমৰ লগত লগ লাগি এটা টেষ্ট কৰি পাইছে যে 1 Gbps স্পিড হ'ব 1 GB per second ইয়াৰ স্পিড হ'ব আপোনালোক নিশ্চয় একদম এক্সাইটেড হৈছে মই কিন্তু ইমান এক্সাইটেড নহয় আপোনালোক ইমান উৎফুল্লিত হোৱা দৰকাৰ নাই আৰু যিসকলে নতুন ফোন লম বুলি ভাবি আছে কেদিনমানৰ ভিতৰত নতুন ফোন ল'ব বা জানুৱাৰী ফেব্ৰুৱাৰী মানত নতুন ফোন ল'ব তেওঁলোকে পুৰা ভাবি আছে এইবাৰ 4G মোবাইলৰ কাম নাই ডাইৰেক্ট 5G মোবাইল ল'ম সো তেওঁলোকে এই ভিডিওটো শেষলৈকে চাই থাকিব আৰু 5G ৰ কিছুমান কথা কৈ আছো ভিডিওটোত আপোনালোকে আপোনাৰ মোবাইলত কেতিয়ালৈকে 5G পাব পাৰে 4G নাই এই কিছুমান ঠাইত আৰু 5G আহেও যদিও তেতিয়াও ইয়াৰ প্লেন বিলাক কিমান দামী হ'ব পাৰে সো ভিডিওটো সকলোনে কৈ আছো যদি জানিব বিচাৰে ভিডিওটো একদম শেষলৈকে চাই থাকিব যদি নতুন কৈ আছে চেনেলৰ তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে সেইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো আছে সেইটো ক্লিক কৰিব সো ভিডিওটো শেষলৈকে চাই থাকক আপোনালোকে 2021 যে আপোনাৰ মোবাইলত 5G স্পিড পাব হেতু আশাবাদ্য 4G নাই বহু জায়গাত নেটৱৰ্ক থাকিলেও স্পিড নাপায় সো প্ৰথম কথাটো হল যিবিলাক টেলিকম অপাৰেটৰ আছে ইন্ডিয়াত জিও এয়াৰটেল ভোডাফোন আইডিয়া এইবিলাকে বহুত টকাৰ লোন লোৱা আছে আগতে হেবিলাক টকাই মাৰিব পৰা নাই জিওৰ কথাটো অলপমান বেলেগ যেহেতু নতুন কোম্পানী হেবাবে জিও 5G ৰ কথা কৈছে বাকি এয়াৰটেল ভোডাফোন আইডিয়া 5G ৰ কথা কোৱাই নাই সো 5G 4G কে বহুত বেছি পইচা লাগে আৰু এইবিলাক পইচাটো মাৰিব পৰাই নাই লগতে গভৰ্ণমেণ্ট যেতিয়া 5G আনিব লাগিলে সৰকাৰৰ পৰা উল্টাকে 5G স্পেক্ট্ৰাম কিনিবহে লাগিব ধৰকচোন 5G আহি গল ইন্ডিয়া তাৰ পাছত ইয়াৰে যিবিলাক মান্থলি প্ল্যান হ'ব কিমান মান দাম হ'ব আইডিয়া আছে নে 4G ৰে বৰ্তমান 200 250 মান্থলি দিব লাগে 5G তেতিয়া 1 Gbps স্পিডত 5G স্পিড তেতিয়া আপোনালোকৰ দাম আৰামছে মান্থলি 1000 ৰ ওপৰত গুছি যাব বৰ্তমান যিবিলাক বাহিৰৰ দেশত চাইনা হক বা দুবাইত যিবিলাক 5G চলি আছে 1200 1300 মান্থলি দিব লাগে সো গুনে 1200 1300 মান্থলি দিব কমেন্টত জনাবচোন এইবাৰো মুকেশ আম্বানীয়ে ফ্ৰীতে দিব বুলি ভাবিছে নেকি 4G ৰ কথাটো বেলেগ আছিল কাৰণ জিও নতুন কোম্পানী আছিল হেবাবে কাস্টমাৰ পাবৰ কাৰণে দিছিল কিন্তু এইবাৰ 5G নিদিয়ে কাৰণ 4G কে 5G ৰ কষ্টটো বহুত বেছি আৰু 2021 ত লঞ্চ কৰিম বুলি কৈছে যেটো কৰিব কিন্তু এইবিলাক মুম্বাই দিল্লী এইবিলাক ডাঙৰ ডাঙৰ সিটি বিলাকতে আপোনালোকে 2021 ত দেখা পাব আমাৰ এইবিলাক গাঁৱে চাৱে এইবিলাকত অহালৈকে কমসে কম 3 বছৰ মান 2023 মানলৈকে ভালকে দেখা পাব কাৰণ 5G যিবিলাক টাৱাৰ বহাব লাগিব হেবিলাকৰ ৰেঞ্জ টু 4G টাৱাৰতকে বহুত কম 800 মিটাৰ মানে এটা টাৱাৰে কভাৰ কৰিব পাৰিব হেবাবে হ'ব কিমান বেছি টাৱাৰ বহাব লাগিব হেবাবে আমাৰ এইবিলাক গাঁৱে চাৱে অহালৈকে 3 বছৰ মান লাগি যাব আৰামছে 2030 মানলৈকে আপোনালোকে ভালকে 5G বুলি যদি ক'ব যাও তেতিয়া আপোনালোকে পাব আৰু যিবিলাকে নতুন মোবাইল লম বুলি ভাবি আছে 5G মোবাইল ল'ব তেওঁলোকে 5G মোবাইল বৰ্তমান লোৱাৰ দৰকাৰ নাই কাৰণ 3 বছৰ মানতকে বেছি এনেও মানুহে এটা মোবাইল ইউজ নকৰে সো আপোনালোকে সেই দামত 5G মোবাইলটো বৰ্তমান 20 ৰ পৰা 30000 মানতে আছে তেতিয়ালৈকে তো 10000 ৰ ভিতৰতে আপোনালোকে 5G মোবাইল পাই যাব বাবে এতিয়াৰ পৰা আপোনালোকে এক্সট্ৰাকে 5G পইচাটো ঘুমাই থোৱাৰ দৰকাৰ নাই 4G মোবাইলে কিনো সেইটো দামতে ভাল স্পেসিফিকেশনৰ মোবাইল পাব সো ভিডিওটো দেখিনে আছে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু যে নতুনকৈ আছে চেনেলৰ তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে সেইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰিব তাৰ কাষতে বেল আইকনটো বাজি যাব সেইটো ক্লিক কৰিব সো আৰু কেনে লাগিছে নিশ্চয় কমেন্টত জনাব 5G ৰ বিষয়ে সো ভিডিওটো দেখিনে আছিল নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম